বন্ধু অকল দিস ইজ আওয়ার পৃথিবী আর এইখান পৃথিবীতে আছে খুটানো থাকা দলং কলিকাতার নাম মুখত আনিলে হবাতো কই প্রথম মনত আহে হাওড়া ব্রিজর কথা আর হাওড়া ব্রিজর আন এটা নাম হল রবীন্দ্র সেতু আর হাওড়া ব্রিজর বিষয়ে আজি আপনার কিবা কিবি বকি দিম আর লগতে হাওড়া ব্রিজর পরা ভ্রমণ খাতারনাক মানে আজি আপনার ব্লগ দিব মই আছো গত সেইটো আপোনালোকে বাদ দিয়ক এইবাৰ পৰীক্ষাত আহিবলগীয়া এক মাৰ্কৰ প্ৰশ্ন ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ ৰেলৱে ষ্টেচনৰ নাম কি যদি আহে বন্ধুসকল আপোনালোকে লগে লগে লিখি দিব যে হাওড়া জংচন ৰেলৱে ষ্টেচন মানে এইখন ষ্টেচন ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ ৰেলৱে ষ্টেচন চাওক ইয়াত মানে ৰঙা ৰঙাকৈ লিখা মানে আহিছে আছ এটা আহিছে এইটো হ'ল ষ্টেচনৰ এৰিয়া চাওক কিমান বম ডাঙৰ এখন ষ্টেচন হয় আর ইয়াত লিখা আছে হাওড়া রেলওয়ে স্টেশন আর এইখান রেলওয়ের স্টেশনের কাকতেই আছে পৃথিবী বিখ্যাত মানে ক্যান্টিলিভার ব্রিজ হাওড়া ব্রিজ যার তলত খুঁটা নাই খুঁটা নাই আপনাদের জানে সকলকে তো হেল্ল' হেল্ল' ওৱান টু থ্ৰী এতিয়া আপোনালোক দেখুৱাম যে হাওড়া ব্ৰিজ আপোনালোকে কিবা এটা বস্তু ধৰি লওক কাৰণ দলঙৰ তলত কোনো ধৰণৰ খুটা চোৰা নাই যদি আকৌ দলং ভাঙি পৰি যায় সেইকাৰণে কিবা এটা ধৰি লওক আপোনালোকে এয়াই হ'ল হাওড়া ব্ৰিজ চাইছে আৰু এই হাওড়া ব্ৰিজ আছে হুগলি নদীৰ ওপৰত আৰু এই হাওড়া ব্ৰিজৰ এইবিলাক মানে খুটা চোৰা আপোনালোকে যি চাই আছে সকলো ষ্টীল দি বনোৱা আৰু বন্ধুসকল বেছিভাগ মানুহে নাজানে যে হাওড়া ব্ৰিজখন কোনে ডিজাইন কৰিছে এইখন ব্ৰিজ ডিজাইন কৰিছে অমিত কুমাৰ আৰু গৌৰৱ নামৰ দুজন ব্যক্তিয়ে এইখন ব্ৰিজ মানে এই কেণ্টিলিভাৰ ব্ৰিজ পৃথিৱী বিখ্যাত ব্ৰিজ বম ডাঙৰ ব্ৰিজ খুটা নথকা ব্ৰিজ ডিজাইন কৰিছে ডিজাইনাৰক চিলুট চিলুট কিয়ে মস্ত ডিজাইনাৰে মানে খাতৰা ডিজাইনাৰ মানে খুটা নথকা ব্ৰিজ মানে ডিজাইন কৰিছে সেইখন ব্ৰিজৰ ওপৰত আমি খোজকাঢ়ি আছোঁ বন্ধুসকল মই এবাৰ হাওড়া ব্ৰিজত আহিছিলোঁ একদম যেতিয়া মানে মই পোৱালি আছিলোঁ একদম সৰু পোৱালি তেতিয়া মানে মই আহিছিলোঁ যেতিয়া মোৰ বয়স 5 বছৰ আছিল মই দেউতাৰ লগত আহিছিলোঁ তো এইয়া হাওড়া ব্ৰিজ আৰু এতিয়া আহিছোঁ অলপ মানে ডাঙৰ হৈ আহিছোঁ আপোনালোকক দেখুৱাৰ কাৰণে মানে ভিডিঅ' বনোৱাৰ কাৰণে মোৰ মানে সৰুতে মানে এবাৰ মানে সপোন আছিল মানে হাওড়া ব্ৰিজত আহি মানে এবাৰ মানে এবাৰ না মানে ভিডিঅ' বনাম বন্ধুসকল কলিকাতাত আপোনালোকে এটা বস্তু মানে বেছি পাব একদম মানে পুৰণা পুৰণা মানে বাছ চাওক এই মানে বাছ গুচি গ'লে টেক্সি টেক্সি মানে হালধীয়া খালাৰ টেক্সি গাড়ী লৈ যাম কলিকাতা আহিব যাবি তো এয়া মানে কলিকাতা বর্তমান কলিকাতা আগতে কলিকাতার নাম আছিল কলকাতা কেলকাতা কালকাতা কি এনেকা মানে নাম আছিল বর্তমান নাম হল কলকাতা কলকাতা নয় সরি সরি কলকাতা বর্তমান নাম তো এয়াই কলকাতা হাওড়া ব্রিজ বন্ধুসকল এটা বস্তু বেয়া লাগে কি সেইটো হল মানে মই জানো আপোনালোকে জানে যে পান না থাকিলে মানে বিয়া নহব যদি পান না থাকে বিয়া ঘর তেনেহলে চাবচোন বিয়া নহব কিন্তু চক পান খাই খাই ব্রিজত মানে পিকাই দিছে বাই এনেকা নকৰব এনেকা নকৰব এনেকা নকৰব মানে পান খাই যতে ততে পিক নে পেলাব তো এয়া হাওড়া ব্ৰিজ আৰু এটা বস্তু আপোনালোকে লক্ষ্য কৰকচোন কেনেকা মানে একা বেকা একা বেকা একা বেকা কৰি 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 ষ্টীলৰ পাত লগাই লগাই এখন ভম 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 ডাঙৰ মানে 805 মিটাৰ দীঘল এখন ব্ৰিজ তৈরি কৰা মানে বনাই পেলাইছে তৈরি কৰিছে তো একেই কথাটো তো যেই নহওক আপোনালোকক মই আজি দেখাই আছোঁ হাওড়া ব্ৰিজ বহুত ধুনীয়া লাগে এনেকুৱা ধৰকচোন ব্ৰিজৰ ওপৰত মানে খোজকাঢ়িলে ধৰকচোন নামি দামী মানে সুনাম কৰিয়ে অনা ব্ৰিজ এইটোৰ ওপৰত আজি খোজকাঢ়ি আছোঁ মোৰ লগত বহুতকেইটা আছে এইবিলাক মানে আগতে যিবিলাক খোজকাঢ়ি আছে আগত গোটেইকেইটা মোৰ লগতে আছে তো ইয়াই মানে হাওড়া ব্ৰিজ হাওড়া ব্ৰিজত মানে ভাৰতবৰ্ষৰ প্ৰায়ভাগ চিনেমাৰ শ্বুটিং হয় শ্বুটিং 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 কেইদিনমান আগত আপোনালোকে নিউজত চাইছে যে আমিৰ খানৰ কিবা এটা মুভিৰ মানে শ্বুটিং হৈছিল এইখন ব্ৰিজত য'ত আমিৰ খান মানে পুৰা মানে দৌৰি আছে দৌৰি নামটো কোনে ৰাখিছিলে হাওড়া হাওড়া ব্ৰিজৰ আন এটা নাম মই কৈছোঁ যে ৰবীন্দ্ৰ সেতু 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 যি কয় ক'লেই হ'ল তো এয়াই মানে হাওড়া ব্ৰিজ আৰু এটা কথা
মনত কৰকচোন পুৰা মানে ষ্টিলৰ পাত মানি মানি কিন্তু বনাইছে তাম খাতৰা বনাইছে খাতৰা খাতৰা মানে মই ভাবিছোঁ যে আমাৰ মানে ঘৰৰ সন্মুখত এখন দি দিম নেকি কাৰণ মানে বৰষুণৰ দিনত মানে পুৰা মানে চোতালত পানী উঠি যায় দি দিম নেকি এখন তো এয়াই মানে হাওৰা হাওৰা ব্ৰিজ তো বন্ধুসকল এয়াই চাওক যে হুগলি ৰিভাৰ ৰিভাৰটো কিন্তু বম ডাঙৰ ৰিভাৰ চাইছে না বহুত ধুনীয়া আৰু এটা বস্তু মানে বেছি ভাল লাগিছে সকলোৰে মুখত মানে মাস্ক আৰু মাস্ক আলতাফ ভাই কি লাগে কি লাগে কি লাগে আলতাফ ভাই একো নালাগে নেকি সকলোৰে মুখত মাস্ক আৰু মাস্ক বহুত ধুনীয়া আমাৰ অসমত মানে সিমান এটা মানে মাস্ক মানে এয়াই চাওক মানে চালেই আৰু আপোনালোকে বম ডাঙৰ মানে হাওৰা ব্ৰিজখন চালেই তো এতিয়া অলপ ওপৰৰ পৰা চাওক আৰু ইয়াত চাওক লিখা আছে কলকাতা চাইছে কলকাতা তো এয়াই আমাৰ পৃথিৱীৰ চুমা পৰখত চালে তো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰক।